Hello friends, সকলোকে স্বাগতম জানাইছো বিচিত্র বার্তার আন এটা ভিডিওলৈ আজি লৈ আহিছো আসাম ডিএমইৰ গ্রেড 4 আৰু গ্রেড 3 ৰ বাবে প্ৰয়োজনীয় 15 টা জিকে কোৱেশ্চন আহক নেন্দে আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ কোনখন মহানগৰক জৱাহৰলাল নেহৰুৱে ভাৰতৰ অক্সফৰ্ড আৰু কেম্ব্ৰিজ আখ্যা দিছে ইয়াতে চাৰিটা অপচন দি থোৱা আছে এটা হৈছে কলকাতা আনটো হৈছে পুনে আনটো হৈছে যোধপুৰ তাৰপিছতো হৈছে জয়পুৰ গতিকে এই চাৰিটা কুৱেশ্যন চাৰিটা অপচনৰ কোনটো শুদ্ধ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পুনে দ্বিতীয় কুৱেশ্যনটো হৈছে ভাৰতৰ কোনখন ৰাজ্যৰ ৰাজধানী ডেৰাডুন আৰু ইয়াৰ অপচনকেইটা হৈছে উত্তৰ প্ৰদেশ উত্তৰাখণ্ড মধ্যপ্ৰদেশ ছত্তীশগড় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব উত্তৰাখণ্ড এইবাৰ আহিছোঁ তিনি নম্বৰ প্ৰশ্নটোলৈ ঝাৰখণ্ডৰ পূৰ্বৰ নাম কি আৰু অপচনকেইটা হৈছে উত্তৰাখণ্ড বৈদাঞ্চল বনাঞ্চল আৰু এটাও নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বনাঞ্চল চাৰি নম্বৰ প্ৰশ্নটো হৈছে বৃহৎ জাহাজ নিৰ্মাণ কেন্দ্ৰ হিচাপেও জনাজাত ভাৰতৰ এখন উপকূলীয় চহৰৰ নাম কি এতিয়া চাৰিটা অপচন দি থৈছোঁ মুম্বাই গোৱা বিশাখাপট্টনম চেন্নাই গতিকে শুদ্ধ উত্তৰটো হ'ব বিশাখাপট্টনম পাঁচ নম্বৰ প্ৰশ্নটো ভাৰতৰ কোনটো উৎসৱ ৰঙালী ভোগালী আৰু কঙালী এই তিনিও ধৰণে পালন কৰা হয় গতিকে অপচনকেইটা হ'ল দেৱালী বিহু দুৰ্গা পূজা ফাকুৱা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বিহু আৰু কাৰণ বিহু আমি ৰঙালী ভোগালী আৰু কঙালী তিনিও ধৰণেই পালন কৰোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ ভাৰতীয় কোনটো স্মৃতিসৌধক ৰবীন্দ্ৰনাথ ঠাকুৰে অনন্তকালৰ এটোপাল অশ্ৰু আখ্যা দিছে অপচনকেইটা হৈছে তাজমহল লালকিল্লা কুতুব মিনাৰ চিচমহল আৰু এইটো চিচমহল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তাজমহল তাৰপিছৰ প্ৰশ্নটোলৈ আহিছোঁ ভাৰতৰ কোনখন ৰাজ্যত মূলতঃ খাচী ভাষা কোৱা হয় ইয়াৰ অপচনকেইটা হ'ল অসম মিজোৰাম নাগালেণ্ড মেঘালয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মেঘালয় পিছৰ প্ৰশ্নটোলৈ আহিছোঁ ভাৰতৰ কোনখন নদীক বংগৰ ডুব বুলি জনা যায় আৰু ইয়াৰ অপচনকেইটা হৈছে হুগলী নদী দামোদৰ নদী ভাগীৰথী নদী ৰূপনাৰায়ণ নদী গতিকে শুদ্ধ উত্তৰটো হ'ব ইয়াৰ দামোদৰ নদী এইবাৰ আহিছোঁ ন নম্বৰ প্ৰশ্নটোলৈ পৃথিৱী বিখ্যাত ভাৰতৰ ধাৰাবাহিক দৰাচলতে কি এতিয়া অপচনকেইটা হ'ল এখন নদী এটা দ্বীপ মুম্বাইৰ বস্তি অঞ্চল এটাও নহয় গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব মুম্বাইৰ বস্তি অঞ্চল এইবাৰ আহিছোঁ দহ নম্বৰ কুৱেশ্যনটোলৈ ভাৰতৰ প্ৰথম দূৰদৰ্শন কেন্দ্ৰটো ক'ত স্থাপিত হৈছিল আৰু ইয়াৰ অপচনকেইটা হৈছে দিল্লী মুম্বাই কলকাতা পুনে আৰু শুদ্ধ উত্তৰটো হ'ব দিল্লী তাৰপিছৰ প্ৰশ্নটোলৈ আহিছোঁ ভাৰতৰ সাহসিকতাৰ সৰ্বোত্তম বঁটাটো কি এতিয়া অপচনকেইটা চাওঁ হওক মহাবীৰ চক্ৰ অশোক চক্ৰ পৰমবীৰ চক্ৰ পদ্ম বিভূষণ গতিকে শুদ্ধ উত্তৰটো হ'ব মহাবীৰ চক্ৰ এতিয়া পিছৰ কুৱেশ্যনটোলৈ আহিছোঁ বাৰ নম্বৰটোলৈ ভাৰতৰ আটাইতকৈ দীঘল প্লেটফৰ্ম ক'ত অৱস্থিত আৰু ইয়াৰ অপচনকেইটা দিয়া আছে প্লেটফৰ্ম ক'ত অৱস্থিত সোণাপুৰ খৰ্গপুৰ দিল্লী মুম্বাই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এইটো খৰ্গপুৰ এইবাৰ আহিছোঁ তেৰ নম্বৰ প্ৰশ্নটোলৈ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় ক'ত অৱস্থিত এতিয়া অপচনকেইটা দিয়া আছে নতুন দিল্লী পুনে আগ্ৰা আৰু ডেৰাডুন গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নতুন দিল্লী এইবাৰ আহিছোঁ চৈধ্য নম্বৰ প্ৰশ্নটোলৈ ভাৰতবৰ্ষৰ কোনখন ঠাইক ভাৰতবৰ্ষৰ হৃদপিণ্ড বুলি কোৱা হয় অপচনকেইটা চাই লওক মধ্যপ্ৰদেশ দিল্লী উত্তৰ প্ৰদেশ পশ্চিমবংগ গতিকে শুদ্ধ উত্তৰটো হ'ব ইয়াৰ দিল্লী এতিয়া শেষৰ প্ৰশ্নটোলৈ আহিছোঁ অসমত টোপা মানে কি বস্তুক বুজায় এতিয়া
প্রথম অপশনটো হৈছে সাহৰ খৰাহি, দ্বিতীয়টো হৈছে চাউলৰ খৰাহি, তৃতীয়টো হৈছে পানীৰ টেংকি, চতুৰ্থটো হৈছে এটাও নহয়। গতিকে ইয়াৰ পৰা আমি ধৰিব পাৰিছোঁ নিশ্চয় চাহৰ খৰাহি মানে চাহপাত যেতিয়া টুকে তাৰ যিটো বস্তুত ৰখা হয় যিটো পাত্ৰত সেইটো কোৱা হয় টোপা। গতিকে আজিলৈ ইমানখিনিয়ে, এইকেইটা প্ৰশ্নই আপোনালোকলৈ লৈ আহিছিলোঁ। আৰু যদি আপোনালোকে ইম্পৰ্টেণ্ট বুলি ভাবিছে তেনেহ'লে লাইক এটা কৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই এতিয়াও চেনেলটো তেনেহ'লে বিচিত্ৰ বাৰ্তা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।